ধন্যবাদ জ্যোতিস্মিতা, ধন্যবাদ। ঋতুলাৰ এতে একো নকয়, ঋতুলাৰ এতে একো নকয় তোমাৰ পক্ষত, তেতিয়া আৰু তোমাৰ পক্ষত ঋতুল নাই। কাৰণ তুমি ঋতুলক ভক্তিহীন ভাষাহীন বনাই পেলাইছা এক মিনিটতে। ভাল পোৱাক আজি কলংকিত কৰিলা। কোনে বনালে মোক ভাষাহীন? কোনে বনালে মোক? যুঁজিছিলো। মৃত্যুলৈও ভয় কৰা নাছিলে ঋতুলে, মৃত্যুলৈ একমাত্ৰ তোমাক দিয়া প্ৰতিজ্ঞাৰ কাৰণে। বিয়া হোৱাৰ পিছত ৰাতি তুমি মোক প্ৰতিজ্ঞা কৰাইছিলা, এই যে বিয়া হল এতিয়া মই তোৰ, মোৰ শৰীৰ মান সন্মান এতিয়া তোৰ এতিয়া। তই মোক কেতিয়াও ধোকা নিদিবি, মূৰত প্ৰতিজ্ঞা কৰাইছিলি তই মোক। আৰু সেই প্ৰতিজ্ঞা ৰাখি যাতে তোৰ বদনামটো নহয়, যাতে তই কলংকিনীৰ বোজালৈ জীয়াই থাকিব নালাগে, তাৰ কাৰণে সৰ্বস্ব ত্যাগ কৰি যুঁজিছিল ঋতুলে, সৰ্বস্ব ত্যাগ কৰি যুঁজিছিল, মাতিছিল। কাৰণ তই মোৰ শক্তি আছিলি, আজি নাই সেই শক্তি মোৰ নাই। আজি দেহ আছে শক্তি নাই, মুখ আছে ভাষা নাই, ভাষাহীন। প্ৰতিজ্ঞাৰ কাৰণে যে যিজনী ছোৱালী সৰ্বস্ব ত্যাগ কৰি মোৰ লগত আহিছিলে, মই তাইৰ লগত কেতিয়াও বিশ্বাসঘাতকতা নকৰো। জীৱন দি হলে তাইৰ ভাল পোৱাক মই পূৰ্ণতা দিম, তাইক মোৰ বুকুত আঁকোৱালি ৰাখিম মই। কিন্তু আজি মোক ভাষাহীন কৰি দিলে, আজি মোৰ এই সিদ্ধান্তক ভুল বুলি প্ৰমাণিত কৰি দিলে। ভাল পোৱা বুলি যে কোনো বস্তু নাই, ভাল পোৱাৰ নামৰ যে কোনো আবেগ নাই, আজি প্ৰমাণ কৰি দিলে তাই, প্ৰমাণ কৰি দিলে। চাওক উদাহৰণ ঋতুল, উদাহৰণ সকলোৰে। এতিয়া সকলোৱে জানে মোৰ কাহিনী। আজিও তাইৰ মই বেয়া কামনা নকৰো, তাই সুখত থাকক, আজিও কামনা কৰো তুমি সুখত থাকা। আজিও মই কামনা কৰো, কাৰণ প্ৰতিজ্ঞা দিছিলো এদিন ভাল পোৱাৰ, তাইৰ বেয়া মই কামনা কেতিয়াও কৰিব নোৱাৰি। যুঁজিছিলো যাৰ কাৰণে, জ্যোতিস্মিতা তোমাৰ কাৰণে যুঁজিছিলো, আকাশ বতাহ এক কৰি পেলাইছিলো। এজন সাধাৰণ লৰাই সকলো এক কৰি পেলাইছিল, এজন লৰাই, কাৰণ তাইৰ শক্তি আছিলা তুমি। এই ঋতুলৰ শক্তি আছিলা তুমি জ্যোতিস্মিতা, তুমি আছিলা এই ঋতুলৰ শক্তি। আজি সেই ঋতুৰ শক্তিহীন, মুখ থাকিও ভাষাহীন, ভাল পোৱাৰ পবিত্ৰতা কলংকেৰে ঢাকি দিলা। যি ভাবিছা হয়তো ভালেই ভাবিছা, লাইফত আগুৱাই যোৱা। সদায় এজন ঋতুলে তোমাৰ ভাল কামনা কৰি আহিছে আৰু কৰি থাকিব, সদায় কামনা কৰিব তোমাৰ ভাল। এই ভগা হৃদয়ৰ পৰা তোমাৰ কাৰণে দুৱাৰ আশীৰ্বাদ কৰিছো। সুখত থাকা তুমি জ্যোতিস্মিতা, সুখত থাকা, লাইফত আগুৱাই যোৱা, সুখত থাকা। তোমাৰ আশা পূৰণ কৰক। ঋতুলাৰ এতে একো নকয় তোমাৰ পক্ষত, তেতিয়া আৰু তোমাৰ পক্ষত ঋতুল নাই। কাৰণ তুমি ঋতুলক ভক্তিহীন ভাষাহীন বনাই পেলাইছা এক মিনিটতে। একো নকয়, এতিয়া তুমি হাজাৰ কান্দিলা, ঋতুল তোমাৰ কাৰণে ঘূৰি নাহে। ভাল কামনা কৰিম সদায়, কিন্তু তোমাক এতিয়া গ্ৰহণ কৰাৰ পক্ষত মই নাই, কাৰণ তুমি ভাষাহীন আবেগহীন কৰি পেলাইছা। ভাল পোৱাৰ আবেগ এতিয়া ঋতুলৰ অন্তৰত নাই। তুমি সুখত থাকা জ্যোতিস্মিতা, সুখত থাকা। ধন্যবাদ তোমাক।